মই যাক এবাৰ হাঁ কওঁ, মই সেই মানুহজনক নিজেই গৈ লগ কৰোঁ আৰু সেই কামটো মই নিজেই কৰোঁ। কিন্তু না কৰিলে কোনেও মোক সেই কামটো কৰাব নোৱাৰে। ইউ আৰ লাকি এনাফ। আৰু এটা কথা বুজিবা, এম দে খুশ মানে সব ঠিক আছে। হৃদয় এক বিজ্ঞাপন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7:30 বজাত।